আদৰ দৰ্শক স্বাগতম জনাইছোঁ স্মাৰ্ট গান ইউটিউব চেনেলটোলৈ। এই চেনেলটিৰ জৰিয়তে আপোনালোকক চাকৰি সম্পৰ্কীয় লগতে শিক্ষা সম্পৰ্কীয় বিভিন্ন তথ্য অতি শুদ্ধভাৱে আৰু চমুকৈ দিবলৈ যত্ন কৰি আহিছোঁ। ভিডিঅ'বিলাক আপোনালোকে নিশ্চয় ভাল পাব আৰু ভাল পালে চেনেলটি ছাবস্ক্ৰাইব কৰি ছাবস্ক্ৰাইব কৰাৰ লগতে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। CSIR চেণ্ট্ৰেল ছল্ট এণ্ড মেৰাইন কেমিকেলছৰ তৰফৰ পৰা, ৰিচাৰ্চ ইনষ্টিটিউটৰ তৰফৰ পৰা কেইটামান পষ্ট ওলাইছে। 8টা পষ্ট ওলাইছে আনজেবৰ বাবে, 5টা OBCৰ বাবে 2টা, EWSৰ বাবে 1টা পষ্ট, জুনিয়ৰ ছেক্ৰেটেৰিয়েট এছিষ্টেণ্ট। আৰু লগতে আৰু এটা পষ্ট ওলাইছে জুনিয়ৰ ষ্টেনোগ্ৰাফাৰৰ পষ্ট। গোটেইখিনি তথ্যৰ বাবে আপোনালোকে সবিশেষ তথ্য জানিব লাগিব এপ্লাই কৰাৰ বাবে ভিজিট কৰিব অফিচিয়েল ৱেবছাইট www.csmcri.res.in। আকৌ কৈ দিছোঁ ৱেবছাইটটো www.csmcri.res.in। এই ৱেবছাইটটো যাওক আৰু সবিশেষ তথ্য চাই যদিহে আপুনি এলিজিবল হয় তেনেহ'লে আবেদন কৰিব পাৰে। ভিডিঅ'টি চোৱাৰ বাবে বহু বহুত ধন্যবাদ।